হেল্ল' এভৰিৱান, আছামিজ তৰকা চেনেলটোলৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। আজি আমেৰে বনোৱা মাছৰ ৰেচিপি এটা লৈ আহিছোঁ। গতিকে ৰেচিপিটো সকলোৱে 2 মিনিট সময় উলিয়াই হ'লেও শেষলৈকে চাব। কেৰাহী এখন উঠাই দিছোঁ। যিখিনি তেলত মাছ ভাজিছিলোঁ সেই তেলখিনিকে লৈ লৈছোঁ। এইখিনি তেলত আঞ্জা বনালে বহুতে সোৱাদ হয়। এতিয়া তেলখিনি গৰম হৈ গৈছে। মই দিছোঁ ক'লা সৰিয়হ 1 চামুচ। এতিয়া দিছোঁ পিঁয়াজ এটা এনেকৈ কাটি লৈছোঁ। আদা বটা 1 চামুচ লৈ লৈছোঁ, দি দিছোঁ। ৰহুন বটা 1 চামুচ লৈছোঁ, দি দিছোঁ। কেঁচা জলকীয়া 2টা এনেকৈ বটি লৈছোঁ, দি দিছোঁ। জলকীয়া আপোনালোকৰ নিজৰ প্ৰয়োজন অনুসৰি দি দিব। এতিয়া এইখিনি 2 মিনিটমান সময় ভাজি ল'ম। মছলাখিনি ভজা হৈ গ'ল। এতিয়া মিলাই দিছোঁ হালধি গুড়ি, জিৰা গুড়ি, ৰঙা জলকীয়া পাউডাৰ দিব পাৰে আপোনালোকে ইচ্ছা কৰিলে। এতিয়া 2টা আম এনেকৈ কাটি লৈছিলোঁ, আমখিনি দি দিছোঁ। নিমখ দি দিছোঁ সোৱাদ অনুসৰি। এতিয়া ঢাকনিখন বন্ধ কৰি দিছোঁ আৰু 2 মিনিট সময় এনেকৈ সিজিবলৈ দি দিম। ঢাকনিখন খুলি এবাৰ চাই লৈছোঁ। আমখিনি সিজি আহিছে। এতিয়া আমখিনিত গৰম পানী এড কৰি দিম। প্ৰয়োজন অনুসৰি পানী দি দিম। আঞ্জাখন উতলিবলৈ ধৰিছে দেখিছে আপোনালোকে। এতিয়া ভাজি লোৱা মাছ দি দিম। আৰু 3 মিনিটমান সময় উতলিবলৈ দিম। এয়া দেখিছে 3 মিনিট সময় উতলাই ল'লোঁ। খুব টেষ্টি হৈছে আঞ্জাখন। গৰমৰ দিনত এনেকৈ টেঙাৰ আঞ্জাখন হ'লে ভাত মুঠি আৰামত খাব পাৰি। এতিয়া আমৰ ছিজন যিহেতু আপোনালোকেও বনাই খাব। এতিয়া গেছটো বন্ধ কৰি দিছোঁ আৰু আঞ্জাখন নমাই লৈছোঁ। এইখিনিতে এটা ৰিকুৱেষ্ট কৰিছোঁ, যদি ৰেচিপিটো ভাল পায় তেতিয়াহ'লে লাইক, শ্বেয়াৰ, কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰি দিব। লগতে থকা বেল আইকনটো প্ৰেছ কৰি দিব। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে অশেষ ধন্যবাদ জনাইছোঁ।